মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই নয়ন ছাৰ আৰু মই তোমালোকক আজি এটা কথা ক'বলৈ বিচাৰিছোঁ। চ' মই ইয়াতে ইংৰাজীত লিখি দিছোঁ, তথাপিতো মই তোমালোকক ক'ব বিচাৰিছোঁ যে বাইহাটা চাৰিআলি বা তাৰ ওচৰে পাশে আশে পাশে বা বেলেগ ঠাইতো হ'ব পাৰে। তো তোমালোকৰ যদি কোনোবা কলেজত কেমেষ্ট্ৰিৰ শিক্ষকৰ যদি প্ৰয়োজন হয় তেতিয়াহ'লে মোক এইটো নম্বৰত যোগাযোগ কৰিব পাৰে। আৰু যদি কোনোবা টিচাৰে এই ভিডিঅ'টো চাই আছে তো আপোনালোকক মই জনাব বিচাৰোঁ যে 2025-26 এইটো একাডেমিক আমি বৰ্ষত, শিক্ষাবৰ্ষত যদি কোনোবা কলেজৰ যদি কেমেষ্ট্ৰিৰ শিক্ষকৰ প্ৰয়োজন আছে তেতিয়াহ'লে মোক এইটো নম্বৰত জনাব পাৰে। তো মোৰ 11 বছৰ টিচিং এক্সপিৰিয়েঞ্চ আছে আৰু MSc ইন কেমেষ্ট্ৰি, আৰু মোৰ লগতে ইউটিউব চেনেল এইটো আপোনালোকে চাই আছে, এইটোতো আছে। তো যদি আপোনালোকে যোগাযোগ কৰে তেতিয়াহ'লে বহুত ভাল লাগিব। তো যদি প্ৰয়োজনীয় আছে কোনোবা কলেজত তেতিয়াহ'লে জনাবা, আৰু সকলো ল'ৰা ছোৱালী, সকলো তোমালোকৰ ষ্টুডেণ্টখিনিক অনুৰোধ যাতে শ্বেয়াৰ কৰি দিয়ে আৰু।